নিজৰ সামৰ্থ্য অনুসৰি মাজে মাজে আত্মীয় স্বজনক গিফ্ট আদি দি থকাটো বহুত ভাল বুলি মই ভাবোঁ। কাৰণ আমি যেতিয়া বেলেগৰ পৰা কিবা এটা পাওঁ তেতিয়া কিমান ভাল লাগে, ঠিক তেনেদৰে আমি নিজেও বেলেগক দিব পাৰিলে মনটো বহুত ভাল লাগে। ময়ো এনেদৰে মাজে মাজে মোৰ আত্মীয় স্বজনক দি থাকোঁ। হেল্ল' এভৰিওৱান, এছামিজ মাদাৰ ডায়েৰীৰ কোনো এটা নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'টোত কি শ্বেয়াৰ কৰিব ওলাইছোঁ নিশ্চয় আপোনালোকে টাইটেল আৰু থাম্বনেইল চাই গমেই পাইছে। মই এই বজাৰৰ পৰা আহি পাইছোঁ অকণমান আগত, ভাবিলোঁ ভিডিঅ'টো লগে লগে কৰি থৈ দিওঁ। এয়া কাপোৰ আনিছোঁ, মেখেলা চাদৰ আৰু কিবা কিবি বহুত বস্তু কিনি আনিলোঁ গিফ্টৰ কাৰণে। এইখিনি গোটেই গিফ্ট মামাহঁতৰ ঘৰত, কালি মা যাব সেইকাৰণে মাৰ হাতত মই দি পঠিয়াম। চবৰে কাৰণে কাপোৰ, সৰু বাচ্চাবিলাকৰ কাৰণে বেলেগ বেলেগ বস্তু, সকলোবিলাক দেখুৱাই থাকিম। গতিকে চাই থাকক আৰু চাই কেনেকুৱা পায় জনাব দেই। এযোৰ এযোৰ মেখেলা চাদৰ মই একেবাৰে খুলি খুলি নেদেখুৱাওঁ, জাপিবলৈ বৰ দিগদাৰ হয় আৰু ৰাতিও হৈছে বহুত, সেইকাৰণে এনেকৈ দেখুৱাই দিছোঁ এযোৰ মেখেলা চাদৰ। আৰু পোহৰটোও সিমান এটা ভাল হোৱা নাই চাগে ৰাতিৰ কাৰণে, এনেকৈ দেখুৱাইছোঁ আৰু এযোৰ। এইটো পাতল বেঙুনীয়া ৰঙৰ। তাৰপিছত এয়া ৰিহা ছেট আনিছিলোঁ যে এটা ব্লকত দেখুৱাইছিলোঁ, সেই ছেম ৰিহা ছেটে, ইয়াতে খালি ফুলটো ৰঙা আৰু কলাই দি। আগতে মই যিটো আনিছিলোঁ সেয়া আছিলে ৰঙা আৰু সেউজীয়া, এইটো ৰঙা আৰু কলা। এইটো এই এযোৰ আনিছোঁ, মানে দেখুৱাই যাওঁ ভৰাই যাওঁ নহ'লে বহুত দেৰি হৈ যাব। তাৰপিছত এই এযোৰ আনিছোঁ চাদৰ মেখেলা, এইটো চি গ্ৰীণ হয় কালাৰটো, আৰু বেছি দাম লোৱা নাই। সব কাপোৰবিলাকে প্ৰায় মানে দিব পৰা ৰেঞ্জতে পাইছোঁ আৰু। এই এযোৰ, এযোৰ নেভি ব্লু, তাৰপিছত আৰু এয়া এযোৰ ৰিহাই আৰু এযোৰ আনিলোঁ, ফুলকেট ডিজাইনটো অকণমান বেলেগ, ইয়াৰে এনেকুৱা ফুলটো অলপ ডাঙৰ। তাৰপিছত আৰু এয়া এযোৰ, এযোৰ মই ৰাখিম বুলি ভাবিছোঁ, বৰ ধুনীয়া লাগিছে মোৰ ফুলৰ ডিজাইনটো, সেইকাৰণে মই মোৰ কাৰণে আনিছোঁ। এই পোহৰটো ঠিক হোৱা নাই দেই, আন্ধাৰ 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 নিচিনা হৈ আছে এযোৰ। তাৰপিছত তিনিটা ভাইটি আছে, অলপ ডাঙৰ, সেই ভাইটিকেইটাৰ কাৰণে এনেকুৱা স্পৰ্টিং আনিছোঁ তিনিজনক কাৰণে, তিনিটা স্পৰ্টিং। আৰু তাৰপিছত আৰু দুটা আছে সৰু ভাইটি, এয়া সিহঁতৰ কাৰণে এনেকুৱা ধৰণৰ স্পৰ্টিং দুটা ল'লোঁ। তিনিজনী মানে ভণ্টি আছে, মামাহঁতৰ মানে বেলেগ বেলেগ ফেমিলি আৰু, ভণ্টিকেইটাৰ কাৰণে এয়া মই অসমীয়া গহনাৰ ছেট লৈছোঁ এটা। তাৰপিছত এইটো এটা আৰু এইটো এটা, তাৰপিছত আৰু টিকলি টিকলি আছে কেইটামান, সিহঁতৰ কাৰণে হেয়াৰ বেণ্ড আনিছোঁ, আমাৰ মাইনা ৰাখিব পিংক কালাৰটো, বাকী এই তিনিটা গিফ্টত দি পঠিয়াম মই। তাৰপিছত আকৌ হেয়াৰ ক্লিপ আনিছোঁ, ক'ত গ'ল জানো, এয়া হেয়াৰ ক্লিপ আৰু ৰাবাৰ আছে। আৰু দুখন চাৰ্ট আনিলোঁ, এইখন এখন আৰু এইখন এখন,
টিকলা এটা আছে টিকলাটোর কারণে দুবছরিয়া টিকলা এটা আছে টিকলাটোর কারণে এনেকুয়া প্যান আর হাফ প্যান আর টি শার্ট জোড়া আনিছো গটিকে এইখিনি বজার করিলো আপনালোকক দেখালো ভিডিওটি ইমান এটা ভাল নহল সাগে কারণ কইছো নয় পোহরটো ইমান বেশি নাই আর এই রাতি দশটা বাজার মই বজার সুজার করি আহি ভিডিও করি আছো কারণ কালি রাতিপুয়ায় মা যাব মামা ঘরলৈ এইখিনি গোটেই বস্তু মই দি পঠিয়াম ভাবিলো ভিডিও এটা করে থই দিম গতি আজির ভিডিওটি ইমানতে সামরিল ভিডিওটি চাই কেনে পালে প্লিজ জানাব আর যদি ভাল পায় তেন্তে লাইক আর শেয়ার করে দিব লগতে আজি যদি প্রথমবারের মোট ভিডিও চাইছে তেন্তে চ্যানেলটি সাবস্ক্রাইব করে কাষত থাকা বেলটি অল করে দিব ভিডিওটি চার বহুত।